Looking for cheap flights <coughs> hello everyone welcome to other 24-7 north east official channel other 24-7 north east official channel i hope you all are doing good i hope you all are doing great and i'm looking for right i am audible so for cheap flights. okay so very good morning guys very good morning আজি আমি আজিৰ দিনৰ মানে ফাৰ্ষ্ট অফ ডিচেম্বৰ এণ্ড থাৰ্টিথ অফ নৱেম্বৰৰ যিখিনি আমাৰ ইম্পৰ্টেণ্ট কাৰেণ্ট এফেয়াৰ্চ আছে যোনখিনি যি কোনো এক্সাম আপোনালোকে যদি দিয়ে তাতে অহাৰ সম্ভাৱনা আছে আমি সেইখিনি পঢ়িম আজি চ' লেট ষ্টাৰ্ট আজি ক্লাছটো আৰম্ভ কৰোঁ আহক য়েছ চালো থেংক ইউ থেংক ইউ ফৰ দ্য কনফৰমেশ্যন এতিয়া চাওক টুইংকল খান্না আপোনালোক সকলোৱে জানে ৱাইফ অফ অক্ষয় কুমাৰ চ' টুইংকুল্নাথ অফ নৱেম্বৰ ঊনত্ৰিশ নৱেম্বৰত টুইংকল খান্না তেখেত তেখেতে কি কৰিছে চেলিব্ৰেট কৰিছে কি চেলিব্ৰেট কৰিছে লঞ্চ হৈছে তেখেতৰ চাৰি নং কিতাপ ঠিক আছে ৱেলকাম টু পেৰাডাইজ বুলি কিতাপখনৰ নাম হয় আৰু এইটো তাজলেণ্ড এণ্ড মুম্বাইত কৰা হৈছে ঠিক আছে চ' এইটো আপোনালোকে যদি এছ এছ চি জি ডি দিয়ে তেতিয়াহে এইটো মানে ইমপ্লিমেণ্ট কৰিব পৰা কুৱেশ্যন হয় এইটো আপোনালোকৰ অসম চৰকাৰৰ চাকৰিত নহয় ঠিক আছে চ' এছ এছ চি এক্সামৰ কাৰণে এনেকুৱা টাইপৰ কুৱেশ্যনবোৰ ইম্পৰ্টেণ্ট হয় কিন্তু এইটো আপোনালোকৰ গ্ৰেড থ্ৰী গ্ৰেড ফ'ৰ এনেকুৱা টাইপৰ কুৱেশ্যনৰ কাৰণে হয় এইটো চাওক কি দিছে ৱৰ্ল্ড এইড ডে ঠিক আছে ৱৰ্ল্ড এইড ডে টুৱেণ্টি টুৱেণ্টি থ্ৰী অবজাৰ্ভ কৰা হয় এনুৱেলি এতিয়া কেতিয়া অবজাৰ্ভ কৰা হয় জানেনে এই যে ৱৰ্ল্ড এইডছ ডে আমাৰ পৰীক্ষাত আহিব পাৰে যে কোনটো চনৰ পৰা এইটো আৰম্ভ কৰা হৈছে চ' এইটো নাইনটিন এইটি এইটৰ পৰা ষ্টাৰ্ট হৈছে ঠিক আছে ডিচেম্বৰ ফাৰ্ষ্ট মানে আজি ডিচেম্বৰ ফাৰ্ষ্ট হয় আজিৰ দিনা আমি কি অবজাৰ্ভ কৰোঁ আজিৰ দিনা আমি ৱৰ্ল্ড এইড ডে অবজাৰ্ভ কৰোঁ ছাৰ্ভ কৰা হয় এইটো এটা ক্ৰুচিয়েল অকেজন কি হৰ কাৰণে ৰেස් কৰিবলৈ কি ৰেස් কৰিবলৈ আৱেৰ্ণেস কি হৰ আৱেৰ্ণেস আৱেৰ্ণেস টৱাৰ্ডছ এইডস ঠিক আছে এইডস অৰ নিচিনা এটা বেমাৰ এক্সিষ্ট কৰে এইচ আই বি কি হয় এইডস কি হয় প্ৰত্যেকজন চিটিজেনে জানিব লাগে যিহেতু হেল্ডি কাণ্ট্ৰি আমি বনাম বুলি ভাবিছোঁ চ' এই ডেটো আমি অবজাৰ্ভ কৰোঁ এই যে ৱৰ্ল্ড এইড ডে টুৱেণ্টি টুৱেণ্টি থ্ৰী এইটো অবজাৰ্ভ কৰা হৈছে নাইনটিন এইটি এইটৰ পৰা আৰু এইবাৰো কৰা হৈছে আৰু এৱেৰনেছৰ কাৰণে কৰা হৈছে যেনেকে মই কৈছোঁ যে ইলনেছ আৰু শ্ব' চলিডেৰিটি অৱ দ্য পিপল লিভিং উইথ এচ আই ভি তেওঁলোকৰ কাৰণে আৰু ইয়াৰ থিমো আছে এইবাৰৰ থিম কি হৈছে এইবাৰৰ থিম হৈছে লেটছ কমিউনিকেট লেটছ কাম লেট কামিউনিটিজ লীড ঠিক আছে এইবাৰৰ থিম হৈছে এইটো চ' ইয়াক থিম বুলিও কোৱা হৈছে শ্লোগান বুলিও কোৱা হৈছে এইটো দিয়া হৈছে লেট কামিউনিটিজ লীড ঠিক আছে চ' এইবাৰৰ যদি আমাক পৰীক্ষাত সোধে ইয়াৰ থিম কি আছিলে আমি ক'ম লেট কামিউনিটিজ লীড অল ৰাইট

এইটৰ পৰা কৰা হৈছে আৰু জেমছ ডাব্লিউ বান আৰু থমাছ নেটাৰ তেওঁলোক পাব্লিক ইনফৰমেচন অফিচাৰ আছিলে এইডছ গ্ল'বেল প্ৰগ্ৰাম ৱৰ্ল্ড হেল্থ অৰ্গেনাইজেশ্যনৰ দ্বাৰা এই আইডিয়াটো প্ৰপ'জ কৰিছে যে এই আইডিয়াটোৰ ওপৰত ইমপ্লিমেণ্টেশ্যন আৰু কাম হ'ব লাগে এহেড এতিয়া চাওক গভৰ্ণৰ গভৰ্ণৰ অফ মিজোৰাম ঠিক আছে ডক্টৰ হৰিবাবু কামভাপাটি তেখেতে এপইণ্ট কৰিছে কি এপইণ্ট কৰিছে আৰু এইটো এটা চিগনিফিকেণ্ট মুভ হয় টুৱাৰ্ডছ জেণ্ডাৰ ইকুৱেলিটি

আহিব পাৰে কেনেকুৱা প্ৰশ্ন কৈ দিছো হু হেজ বিন এপইণ্টেড কাক এপইণ্ট কৰা হৈছে এ ডি চি ফ্ৰম ইণ্ডিয়ান আৰ্ম ফ'ৰ্চ চি কি কম স্কুৱাড্ৰন লিডাৰ মনীক কৰা হৈছে who is a squadron leader manisha padi disgraced officer what is the significance of squadron leader manisha padi appointment as the first women of a camp so এইটোৱে কি কৰিব এইটোৱে গ্ৰাউণ্ড ব্ৰেক কৰিব এইটোৱে কি কৰিব এইটোৱে এণ্ড অফ ৱৰ্ড এণ্ড অফ দিছ জেণ্ডাৰ ইন ইকুৱেলিটি হয়নে নহয় আমাৰ এতিয়া আৰ্ম ফ'ৰ্চৰ পৰা লৈ মোনৰ পৰা লৈ এভৰিৱেৰ জেণ্ডাৰ ইকুৱেলিটী আমি দেখা পাইছোঁ আৰু সেইটোৱে ব্ৰেক কৰিছে যোনটো আনব্ৰেকেবল জেণ্ডাৰ ইকুৱে আন ইকুৱেলিটি নৰ্মছ আছিলে নাও এইবোৰ ব্ৰেক হৈছে এতিয়া চাওক হকী পাঞ্জাৱ ইমাৰ্জ কৰিছে ভিক্ট্ৰি ঠিক আছে চ' অ'ভাৰ হকী হাৰিয়ানা হকী পাঞ্জাৱ হকী হাৰিয়ানাক ডিফিট কৰিছে আৰু গ'ল্ড জিকিছে থাৰ্টিনথ ইণ্ডিয়ান যোনটো আমাৰ ছিনিয়ৰ মেন নেশ্যনেল চেম্পিয়নশ্বিপ হৈ আছিলে তাত সো এই আপনাদের মনে থবল কথা যে এটা থ্রিলিং ম্যাচ আসলে আর সেই ম্যাচ হকি পঞ্জাবে ইমার্জ করেছে ভিক্ট্রি ওভার হুম ওভার হকি হারিয়ানা আচ্ছা আর একটা ইয়াতে কথা কই দিও আপনাদের জানে নে হোয়াট ইজ আওয়ার ন্যাশনাল স্পোর্টস আমার ন্যাশনাল স্পোর্টস কি হয় কিবা আছে না ন্যাশনাল স্পোর্টস নাই ইফ যদি কিবা আছে কি হয় হেতু মু কমেন্ট সেকশনত জানাব ঠিক আছে এতিয়া সাউথ ইউনিয়ন ক্যাবিনেটে अप्रूव কৰিছে কি अप्रूव কৰিছে ভাল ধৰণে আমি এটা দিৱস অবজাৰ্ভ কৰো তাৰ নাম হৈছে জনজাতি গৌৰৱ দিৱস আৰু সেই দিৱসটো আমি কেতিয়া অবজাৰ্ভ কৰো জানেনে এই যে জনজাতি গৌৰৱ দিৱস আমি অবজাৰ্ভ কৰো আমি ফাৰ্ষ্ট ডিচেম্বৰ হে ওলাইছে দেই আমি অবজাৰ্ভ কৰো এই দিৱসটো ফিফটিনথ নৱেম্বৰ ঠিক আছে ফিফটিনথ নৱেম্বৰত আমি এই দিৱসটো অবজাৰ্ভ কৰো জনজাতি যোনটো গৌৰৱ দিৱস হয় এতিয়া ইয়াতে আৰু এটা আমাক আইৰণী দিছে যে ইউনিয়ন কেবিনেটে এপ্ৰুভ কৰিছে প্ৰধানমন্ত্ৰী জনজাতি আদিবাসী ন্যায় মহা অভিযান যাক আমি পি এম জন্মন বুলি কওঁ ইন শ্বৰ্টত পি এম জন্মনৰ ফুল ফৰ্ম আহিলে আপোনালোকে ডাঙৰকে এইটো লিখিব লাগিব এইটো এটা কম্প্ৰিহেঞ্চিভ এফৰ্ট হয় লগত একেলগ হোৱা এটা এফৰ্ট হয় টেকেল কৰিবলৈ কি টেকেল কৰিবলৈ চেলেঞ্জেছ কিহৰ কনফ্ৰণ্ট কৰিবলৈ পাৰ্টিকুলাৰলি ভালন ট্ৰাইবসকলে যোনবোৰ ফেচ কৰি আছে কেবিনেটে এইটো লিড কৰিছে আৰু লগতে হাণ্ড্ৰেড এণ্ড ফ'ৰ কাৰডৰ এইটো এটা কি হয় এমাউণ্টৰ তেওঁলোকৰ স্কীম হয় এইটো ট্ৰাইবেল

যোন লাই ডাউন দা লাইন তেওঁলোকৰ কাৰণে এইটো কৰা হৈছে ঠিক আছে ইয়াতে প্ৰশ্ন কেইটামান বনিব পাৰে প্ৰশ্ন কেইটামান এনেকুৱাও আহিব পাৰে এই যোনটো আমাৰ সন্দৰ্ভত আমি পঢ়িলো তাৰ ওপৰত যে হোৱাট ইজ দা মেইন পাৰ্পজ কি হয় মেইন পাৰ্পজ প্ৰধানমন্ত্ৰী জনজাতিৰ যোনটো আমাৰ আদিবাসী ন্যায়া মহ অভিয়ান আছে যাক আমি পি এম জন্মান অভিয়ান বুলি কৈছো তাৰ ট্ৰাইবেল প্ৰব্লেম সেইখিনি চল্ভ কৰিব লগতে আমাক সুধিব পাৰে পি এম জন্মানত কিমান ৰুপিজৰ আউটলে এটা বনোৱা হৈছে ট'টেল ৰুপিজ যদি আমি চাওঁ টুৱেণ্টি ফ'ৰ থাউজেণ্ড ওৱান হাণ্ড্ৰেড এণ্ড ফ'ৰ কাৰৰৰ এটা আউটলে দিয়া হৈছে এঘাৰ ক্ৰিটিকেল ক্ৰিটিকেল তেওঁলোকে আনিছে এইটো ইমান ইম্পৰ্টেণ্ট নহয় এইটো এছ এছ চি যদি আপোনালোকে দিব আৰু সেইটো লেভেলত যদি আপোনালোকে পঢ়িব তেন্তে এইটো ইম্পৰ্টেণ্ট হয় হুইচ মিনিষ্ট্ৰি প্লে কোনটো মিনিষ্ট্ৰিয়ে প্লে কৰে

কেবিনেটে এপ্ৰুভ কৰিছে এটা স্কীম কিহৰ স্কীম এটা স্কীম ড্ৰোন আৰু সেইটো উইমেন চেল গ্ৰুপক এম্পাৱাৰ কৰিবলৈ ইন দা এগ্ৰিকালচাৰ লিডাৰশ্বিপ অফ প্ৰাইম মিনিষ্টাৰ শ্ৰী নৰেন্দ্ৰ মোদী ইয়াতে ইউনিয়ন কেবিনেটে কি কৰিছে গ্ৰীণ লাইন দিছে স্কিম যোনটোৰ এটা এমাউণ্ট যদি আমি চাওঁ এলকেট কৰা হৈছে কিমান সোধে তেন্তে বাৰশ এষষ্ঠি কোটি টকা ফৰ দ্য ইয়াৰ টুৱেণ্টি টুৱেণ্টি ফ'ৰ টুৱেণ্টি টুৱেণ্টি ফাইভ টু টুৱেণ্টি টুৱেণ্টি ফাইভ টুৱেণ্টি টুৱেণ্টি ছিক্স এইটোৱে এইম কৰিছে প্ৰভাইড কৰিবলৈ কি প্ৰভাইড কৰিবলৈ এইটোৱে ড্ৰোন প্ৰভাইড কৰিব মহিলাসকলক চেল্ফ হেল্প গ্ৰুপ ৱেমেন চেল্ফেল গ্ৰুপবোৰক দিব কিহৰ কাৰণে যাতে টেকনলজিৰ লগত ফ্ৰেণ্ডলি হওক যাতে চেল্ফ এম্পাৱাৰ্ড হওক আৰু যাতে ট্ৰান্সফৰ্মেশ্যন ছেক্টৰল গ্ৰোথ হওক মহিলাইও কনট্ৰিবিউট কৰক মই আপোনালোকক কৈছিলো যে ইয়াতে কি হয় যে

তেনতে জিডিপি টু আমাৰ যদি 27 অৰ মানে 2027ত আমি চাও থার্ড লার্জেষ্ট ইকোনমি হব পাৰে সো men and women are equal contribution আমাৰ কান্ট্ৰি নাও উই নিড দ্যাট ঠিক আছে এনিৱেছ মুভিং এহেড ইট ইজ অফ अपকামিং উইন্টৰ সেশন আহি আছে আপোনালোককে জানে সেই উইণ্টাৰ চেচনৰ কাৰণে আনিছে মোদী গভমেণ্টে প্লেনে কৰিলে যে তেওঁলোকে ঠিক কৰিব সেইখিনি ইমপ্লিমেণ্ট কৰিব এতিয়া সাতটা নতুন বিল কি কি হয় নৰেন্দ্ৰ মোদী আমাৰ গভৰ্ণমেণ্টে প্লেন কৰিছে ইণ্ট্ৰডিউচ কৰিবলৈ সাতটাকৈ নতুন বিল আৰু এই সাতটা নতুন বিলৰ লগতে তেওঁলোকে এড্ৰেছ কৰিব এঘাৰটা পেণ্ডিং যোনটো বিল আছিলে সেইকেইটা ঠিক আছে চ' এইটো এতিয়া আমি চাওক আৰু এটা কথা ইয়াতে চাওক আৰু এটা কথা ইয়াতে যে প্ৰপজ লেজিচলেটিভ কাৱাৰ ডাইভাৰ্ছ ৰেঞ্জ অফ টপিক ফ্ৰম এষ্টাব্লিচিং চেণ্ট্ৰেল ট্ৰাইবেল ইউনিভাৰ্চিটি ইন তেলেংগানা টু প্ৰভাইড উইমেন কোটা ইন জম্মু এণ্ড কাশ্মীৰ এণ্ড পুডুচেৰী মানে ইয়াতে কৈছে এটা চিগনিফিকেণ্ট কথা হ'ব যে আমি আমি জানো তেলেংগানাৰ এটা টপিক চলি আছে কিহৰ টপিক ট্ৰাইবেল ইউনিভাৰ্চিটি চেট আপ কৰাৰ লগতে জম্মু এণ্ড কাশ্মীৰ পুডুচেৰী এচেম্বলি যত সেইটো কথা পতা আছে সেই উইমেন কোটাৰ বিষয়ে কাম কৰিব বা কথা পাতিব সেইটো কৈছে কিন্তু লগতে আকৌ আৰু এটা কথা হৈ গ'ল ইয়াত চাব বিলচকেইটা কি কি সেইকেইটা জানি থোৱাটো দৰকাৰ হয় যাতে পৰীক্ষাত আহিলে বা ক'ৰবাত সুধিলে আমি ক'ব পাৰো এটা হৈছে চেণ্ট্ৰেল ইউনিভাৰ্চিটি মই কৈছিলো তেলেংগানা চ' এই চেণ্ট্ৰেল

বইলাৰ্চ বিল আহিব আৰু প্ৰভিজনেল কালেকশ্যন অফ টেক্সেচ বিল আহিব তেওঁলোকে এইখিনিৰ বিষয়ে ডিছকাছ কৰিব এই উইণ্টাৰ ছেশ্যনটোত ঠিক আছে উইণ্টাৰ চেচনত এইখিনিৰ বিষয়ে ফৰ্মলী এক্ট্ৰেছ আছিলে আৰু এতিয়া স্মৃতি জুবি নিৰাণী এগৰাকী মিনিষ্টাৰ হয় তেখেতৰ ফটো আমাৰ চকুৰ ওচৰলৈ আহে ইউনিয়ন মিনিষ্ট্ৰি যোনগৰাকী আমাৰ উইমেন এণ্ড চাইল্ড ডেভেলপমেণ্ট স্মৃতি জুবি ইৰাণী তেখেতে লঞ্চ কৰিছে আংগনবাদী প্ৰটকল চাওক প্ৰটকল হয় চ' এইটো দিব্যাং চিলড্ৰেন কাৰণে হয় দিব্যাংগ চিলড্ৰেন মানে কি যোনসকল স্পেচিয়েলি এইবল চাইল্ড আছে চ' স্পেচিয়েলি এইবল চাইল্ডসকলৰ কাৰণে এইটো এটা স্কীম হয় বা এইটো এটা তেওঁলোকে প্ৰট'কল আনিছে আৰু এইটো টুৱেণ্টি টুৱেণ্টি থ্ৰীৰ টুৱেণ্টি এইট অফ নৱেম্বৰত বিজ্ঞান ভৱনত এই যোনটো আমাৰ আউটৰিচ প্ৰগ্ৰাম এইটো কণ্ডাক্ট কৰা হৈছে এতিয়া চাওক ইউনিয়ন মিনিষ্টাৰ অফ পৰীক্ষাত যদি সেইভাগেও আহে এইটো মিনিষ্ট্ৰি কাৰ হয় সেইটো মানে ধৰি লওক ৰোড মিনিষ্ট্ৰি কাৰ ওচৰত আছে হাইৱে মিনিষ্ট্ৰি নীতিন গাডকাৰী বা মানে এটা আপোনাৰ বেক অফ দ্য মাইণ্ড কাৰেণ্ট এফেয়াৰ্চ মিনিষ্ট্ৰীৰ নামটোৱে ল'লে আপুনি পুৰা ইমেজিন কৰিব পাৰিব আৰু ইমেজিনেশ্যনে আপোনাৰ মানে মাইণ্ডৰ যোনটো কেট কৰা শক্তি এইটো বঢ়াই দিব চ' মনত ৰাখিব দ্য ইউনিয়ন মিনিষ্টাৰ অফ উইমেন এণ্ড চাইল্ড ডেভেলপমেণ্ট এণ্ড মাইনৰিটি এফেয়াৰ্চো হয় স্মৃতিশ জুবিন ইৰাণী তেখেতে ৰিচেণ্টলি লঞ্চ কৰিছে আংগনবাদী প্ৰট'কল দিব্যাং চিলড্ৰেন যোনসকল স্পেচিয়েলি এবল্ড চিলড্ৰেনছ আছে তেওঁলোকৰ কাৰণে এইটো টুৱেণ্টি এইট অফ নৱেম্বৰ টুৱেণ্টি টুৱেণ্টি থ্ৰীত বিজ্ঞান চেণ্টাৰত হৈছে বিজ্ঞান ভৱনত হৈছে ঠিক আছে চ' এইটোৱে এইম কৰিব ৱেল্পিং কৰিবলৈ কিহৰ দিব্যাং চাইল্ডসকলৰ ঠিক আছে আৰু লগতে এইটোৱে কি কৰিব তেওঁলোকে এক্সপাৰ্ট ষ্টেক হোল্ডাৰৰ লগত ভেৰিয়া লগত কথা পাতিব যে আৰু কেনেকৈ আউটৰিচ কৰিব পাৰো আৰু কেনেকৈ আমি কান্ট্ৰিক মানে চাওক পেৰা অলিম্পিকে পাতো বা এনেকুৱা ইনিচিয়েটিভ কেলে যে আমাৰ কাণ্ট্ৰিত যিমান মানুহ আছে যিমান লোক আছে প্ৰডাক্টিভ কিবা হয় হয় নহয় চ' স্কিলফুল ইণ্ডিয়া কৰিব কাৰণে ইনিচিয়েটিভ লোৱা হয় একচুৱেলি ওড়িশাইছে কিহৰ কাৰণে ছেট হৈ গৈছে খ' খৰ ছেকেণ্ড এডিশ্যনৰ কাৰণে আপোনালোকক কৈছিলো কালিও এইটো আকৌ ৰিপিট পিপিটি আহি গল যি কি নহওক আকৌ এবাৰ কৈ দিছো যে খ' খো খো খ'ৰ গেমৰ ছেকেণ্ড এডিশ্যনৰ কাৰণে উৰিষ্যা ইজ অল চেক

এম বি ব্লগছ অ'কে আজিকালি ভিএচ নাই নেকি এম বি ব্লগছৰ পৰা মনত পৰিলে আচ্ছা ইয়াৰ ৰাইট আনচাৰ কি হ'ব এ ডাব্লিউ ই মিছন টু ষ্টাডি স্পেচ ৱেডাৰ চ' দা ৰাইট আনচাৰ উইল বি নাছা নাচা হ'ব ইয়াৰ ৰাইট আনচাৰ মেৰা পাৰা ভাৰত বুলিও এজন আমাৰ এছপাইৰেণ্ট আছিলে কি হ'ল তেখেত ক'ত গ'ল ইয়াৰ ৰাইট আনচাৰ নাচা হ'ব নাছাই লঞ্চ কৰিছে এটমচফিয়াৰিক ৱেভ এক্সপেৰিমেণ্ট হয় এইটো এ ডাব্লিউ ই কোৱা হৈছে ইয়াক ঠিক আছে এ ডাব্লিউ ই মিছন যদি কৈছে যে আৰু এটা প্ৰশ্ন আহিব পাৰে ৰিচেণ্টলি তাৰ ফুল কিন্তু এটা মিছন হয় এয়াৰ গ্ল'ৰ কাৰণে আণ্ডাৰষ্টেণ্ড কৰিবলৈ স্পেচ ৱেডাৰটো আৰু এইটো প্ৰথম নাছাই এই এক্সপেৰিমেণ্টটো কৰিছে এফৰ্টছ দিছে ফাৰ্ষ্ট অফ হয় ষ্টাডি কৰিছে ইণ্টাৰ ৰিয়েকশ্যন বিটুইন টেৰেষ্টেৰিয়েল আৰু স্পেচ বেটাৰ ঠিক আছে এতিয়া চাওক নেক্সট এবাৰ প্ৰশ্ন আৰু এটা আছে হু হেজ এইটো কিনো বস্তু এইটো শ্বৰ্ট ফৰ্ম দেখিলে বহুতে কনফিউজ হয় মই জানো আনচাৰ কি হ'ব গল্ড এন পিকক এৱৰ্ড ৰিচিভ কৰিছে কিহৰ কাৰণে বি দেট ইজ এনলেছ বৰ্ডাৰ ঠিক আছে এনলেছ বৰ্ডাৰ উইল বি দা ৰাইট আনচাৰ আৰু এইটো চাগে আপোনালোকে মানে হেৰি ৱাট কৰিলে অলৰেডি ন বাট ইট ইজ এ লাইক নাইচ মুভি আপোনালোকে চাব আৰু so, আপোনালোকে ফ্ৰম টুৱেণ্টি টু টুৱেণ্টি এইট অফ নৱেম্বৰ আৰু এইটোৱে শ্ব' কৰিছে ইণ্টাৰনেশ্যনেল ছেকশ্যন ইনক্লুডিং তেৰটা ৱৰ্ল্ড প্ৰিমিয়াৰ আৰু অ'পেনিং ফিল্মছখিনি যেনেকে কেচিং ডাছ এইটো কি হয় কেচিং ডাঠ এইটো এবাউট দ্য গ্ৰা ড্ৰাই গ্ৰাছ বা মিড ফেষ্ট ফিল্ম আৰু ধৰি লওক দা ফেজাৰৱেট এনেকুৱা টাইপৰ ক্ল'জিং ফিল্মবোৰ ঠিক আছে এতিয়া ইন্দ্ৰা গ্ৰাছৰুট ইনভেশ্যন ফৰাম ষ্টাৰ্ট কৰা হৈছে কি হ'ব ইয়াৰ ৰাইট আনচাৰ হোৱাট উইল বি দ্য ৰাইট আনচাৰ উই হেভ দ্য অপশ্যন আমাৰ ওচৰত আছে অপশ্যন ফিলিপিন ইণ্ডোনেছিয়া মালয়েছিয়া কেম্বোডিয়া ঠিক আছে এইটো আমি কালি পঢ়িছিলোঁ অলপ বেলেগকে কিন্তু ইয়াৰ এই প্ৰশ্নটো আমি পঢ়া নাই ঠিক আছে

কিবা এম লগা নেকি কি হয় বাৰু শুদ্ধ উত্তৰটো কি হ'ব ঠিক সেনেকে ইণ্ডোনেছিয়া ইণ্ডোনেছিয়াৰ ওচৰত আমাৰ জি টুৱেণ্টিৰ আগৰ কি আছিলে হেৰি আছিলে প্ৰেছিডেঞ্চি আছিলে ইণ্ডোনেছিয়াৰ কেপিটেল কি সেইটোও লাগে ঠিক আছে ঠিক তেনেকে মালয়েছিয়া মালয়েছিয়াৰ বিষয়ে কাৰেণ্ট এফেয়াৰ্চো পঢ়িছো মালয়েছিয়াৰ এতিয়া আপোনালোকে কওক যে কি হয় কেপিটেল

কউ দিছো ক্যাপিটাল আপনা লুকে আনসার দিব লাগে মানিলা কইছে ভেরি নাইস তন্দে ইন্দোনেশিয়া কি হয় জাকার্তা কইছে অলরাইট কেম্বোডিয়া আৰু মালয়েছিয়া জানে নেকি কওকচোন এতিয়া চাওক টু হাণ্ড্ৰেড পাৰ্টিচিপেণ্টে ৰিপ্ৰেজেণ্ট কৰিছে ইণ্ডিয়া এলং উইথ টেনথ এছিয়ান এইটো ফৰ্থ এডিশ্যন হয় কিহৰ ইণ্ডিয়াৰ যোনটো গ্ৰাছৰুট ইনভেশ্যন ফৰামৰ ঠিক আছে চ' এইটো লঞ্চ কৰা হৈছে মালয়েছিয়াত আমি পঢ়িছিলো ৰাইট আমি ইয়াৰ বিষয়ে পঢ়িছিলো কিন্তু আমি ইমান গুৰুত্ব নিদিলো যে কত হৈছে সেইটো ইম্পৰ্টেণ্ট হয় সেইকাৰণে আকৌ এইটো লৈ আহিছো যে কত হৈছে সেইটোও ইম্পৰ্টেণ্ট হয় ঠিক আছে

হৈ যায় অকণমান কি হ'ব আনচাৰ নেশ্যনেল হকী নহয় বাবা হকী হয় জানো ক'ত লিখা আছে আমাৰ নেশ্যনেল স্পৰ্টছ হকী হয় বুলি কি হ'ব আনচাৰ হোৱাট উইল বি দা ৰাইট আনচাৰ ৰাইট আনচাৰ উইল বি শুদ্ধ উত্তৰটো কি হ'ব আগেইন শুদ্ধ উত্তৰটো হ'ব ইণ্ডোনেছিয়া চাওক আনা ক্ৰাকাটা ক্ৰাকাটা হৈ আছে বিটুইন জাভা আৰু চুমাত্ৰা ইণ্ডোনেছিয়াত আৰু এইটো পাৱাৰফুল এৰাপশন হৈছিলে টুৱেণ্টি ছিক্স অফ নৱেম্বৰত চেণ্ড কৰিছে এছ ক্লাউড ৰিচিং হাইট কিমান হাইট টু পইণ্ট ওৱান কিলোমিটাৰ মানে ছেভেন থাউজেণ্ড ফিট এব'ভ চি লেভেল বা মানে কেন ইউ ইমেজিন কেন ইউ ইমেজিন কিমান আছে চি লেভেলৰ

what will be the right answer ki right answer the right answer will be 29th of november twenty 29th of november will be the right answer টুৱেণ্টি নাইনথ অফ নৱেম্বৰ হ'ব ইয়াৰ টুৱেণ্টি কৰোঁ ইউনাইটেড নেশ্যন ইণ্টাৰনেশ্যনেল ডে' অফ চলিডেৰিটি পেলেষ্টাইন পিপলৰ কাৰণে আৰু এইটো জেনেৰেল এচেম্বলিতে একচেপ্টেঞ্চ কৰা হৈছিলে ৰেজলিউচনত মই কৈছোঁ আপোনালোকক যে ৱৰ্ল্ডত যিমানখিনি ইম্পৰ্টেণ্ট ডেজ আছে যিমানখিনি ইম্পৰ্টেণ্ট ডেজৰ থিমছ আহে বা এই এজেণ্ডাবোৰ আহে এই এজেণ্ডাবোৰ ক'ত কথা পতা হয় ইউনাইটেড নেশ্যন যোনটো ফৰ্টি ফাইভত এষ্টাব্লিছ হৈছিলে তাৰে অৰ্গেন বডীৰ মেইন অৰ্গেন বডি সেইটো হৈছে জেনেৰেল এচেম্বলি তাত পতা হয় ঠিক আছে তাত এইটো ডেছক্ৰাইব কৰা হয় এতিয়া চাওক কি দিছে হুইচ ইজ দ্য ৱৰ্ল্ড ফাৰ্ষ্ট কমাৰ্চিয়েল এয়াৰলাইন তলৰ কোনটো ইণ্ডিয়াৰ ৱৰ্ল্ডৰ একচুৱেলি নৰ্থ ইণ্ডিয়াৰ কমাৰ্চিয়েল এয়াৰলাইন হয় প্ৰথমটো কমাৰ্চিয়েল এয়াৰলাইন হয় যোনটো হাণ্ড্ৰেড পাৰ্চেণ্ট চাষ্টেইনেবল এভিয়েচন হয় সি হয় হাণ্ড্ৰেড পাৰ্চেণ্ট এশ শতাংশ ডাঙৰ কথা এশ শতাংশ হাণ্ড্ৰেড পাৰ্চেণ্ট কি হয় চাছটেইনেবল এভিয়েচন ইউজ কৰা হৈছে ফিউল ইউজ কৰা হৈছে কি হ'ব ইয়াৰ ৰাইট আনচাৰ হোৱাট উইল বি দ্য ৰাইট আনচাৰ দ্য ৰাইট আনচাৰ উইল বি শুদ্ধ উত্তৰটো কি হ'ব ভেৰি নাইচ দ্য ৰাইট আনচাৰ উইল বি শুদ্ধ উত্তৰটো হ'ব ভাৰ্জিন এটলান্তিক এয়াৰলাইন ঠিক আছে ভাৰ্জিন এটলান্তিক এয়াৰলাইনছ উইল বি দা ৰাইট আনচাৰ চ' ইয়াৰ ভাৰ্জিন ফাউণ্ডাৰ যোনজন হৈছে ভাৰ্জিন আমাৰ এয়াৰলাইনছৰ ফাউণ্ডাৰ যোনজন হৈছে সেইজন হৈছে ৰিচাৰ্ড ব্ৰেনছন আৰু তেখেতে কৈছে কোম্পানী ভাৰ্জিন এটলান্তিক মেড হিষ্টৰী অপাৰেট কৰিছে তেওঁলোকে হাণ্ড্ৰেড পাৰ্চেণ্ট চাষ্টেইনেবল এভিয়েচন ফিউল আৰু এইটো এটা মানে ৱৰ্ল্ডৰ কাৰণে মেছেজ হয় বুলি কৈছে এতিয়া চাওক হু হেজ ৰিচেণ্টলি কোন ৰিচেণ্টলি থাৰ্টিন চিনিয়ৰ মেন নেশ্যনেল হকী চেম্পিয়ন হৈছে ত' তেৰ নং এডিশ্যন আছিলে পাঞ্জাৱ হাৰিয়ানা তামিলনাডু কৰ্ণাটকা আপোনালোকৰ ব্ৰেইনটো চাব বিচাৰো ঠিক আছে ইণ্ডিয়া এণ্ড চাইনা কোনটো হ'ব এতিয়াতো ইণ্ডিয়া হয় এতিয়াতো ইণ্ডিয়া হয় এতিয়া ৰিচেণ্ট ৰিপৰ্টছৰ মতে আমাৰ ৱৰ্ল্ডৰ

মই কৰিম ন ক্লিয়াৰ কিন্তু মই বহুত হাৰ্ট হম আকৌ আমি দেখিছো লং ওই ফৰ্টি ওৱান লেবাৰ আচ্ছা এইটো নহয় এইটো আমাৰ এক্সপ্লেনেশ্যন আহি গ'ল এতিয়া চাওক হুৱেৰ উইল কেট ক'ত ইণ্ডিয়া লাৰ্জেষ্ট যোনটো চাৰ্কুলাৰ ৰে'লৱে টু এইটি চেভেন কিলোমিটাৰ এষ্টাব্লিছ কৰা হৈছে কালি এইটো পঢ়িছিলোঁ যে ইণ্ডিয়াত এটা লাৰ্জেষ্ট কি কৰা হৈছে লাৰ্জেষ্ট এটা চাৰ্কুলাৰ ৰে'লৱে এষ্টাব্লিছ কৰা হৈছে যাৰ যদি আমি লংনেছটো চাওঁ তেন্তে এইটো টু এইটি চেভেন কিলোমিটাৰ হ'ব কি হ'ব ইয়াৰ ৰাইট আনচাৰ

বহিব অলপ ইণ্টাৰনেট টো খুচৰিব চাব কম্পিটিশ্যন কিমান আছে ভিউজতে গম পায় যে এইটো চেনেলত ইমান ভিউজ আছে ইমান কম্পিটিটৰ আছে মোৰ মাথা মাৰ্ণাহি নেহি হলগ ঠিক আছে পঢ়িব লাগে বাকী একো নাই বুজিছে চ' বেংগালুৰু উইল বি দা ৰাইট আনচাৰ চ' ইয়াতে চব কৰ্ণাটকাৰ বেংগালুৰুৱে প্লেন কৰিছিলে এইটি চেভেন কিলোমিটাৰৰ লাৰ্জেষ্ট এটা চাৰ্কুলাৰ ৰেলৱে ষ্টেচন বনোৱাৰ মই কৈছিলো আপোনালোকক এতিয়া এইটো আপোনালোকৰ হোমৱৰ্ক হয় দিছ ইজ য়ৰ হোমৱৰ্ক ঠিক আছে চ' হোমৱৰ্কটো আপোনালোকে কি কৰিব কমেণ্ট ছেকশ্যনত দিব ইমান সদায় হোমৱৰ্ক দিওঁ আৰু তাৰে অকল পিংকি বা কিছুমান আৰু ষ্টুডেণ্ট আছে আমাৰ এছপাইৰেণ্ট আছে তেওঁলোকে আনচাৰ দিয়ে বাকী ইমানসকলে চাই আছে যদি সকলোৱে এফাৰ্টচ লৈ আপোনালোকে এটা আনচাৰ দিয়ে সদায় মোৰ ক্লাছ কৰে এটা যদি আনচাৰ কামেণ্ট চেকশ্যনত দি দিয়ে এইটো চেট বক্স হয় তেতিয়া কি হ'ব ময়ো ভাল পাম চ' যদি পাৰে আজি আজি এই ইনিচিয়েটিভটো লওক এটা ৰাইট আনচাৰটো কমেণ্ট চেকশ্যনত লিখিব দিছ ইজ চেট বক্স মই বাৰে বাৰে কওঁ So guys thank you so much for joining me we'll meet again soon ajia ko pump till then keep learning thank you